हेलो फ्रेंड्स, आज এটা মই নতুন ভিডিও লৈ আহিছো। আমাৰ এটা 3 ষ্টৰীজ বিল্ডিংৰ ইটা গাঁথনিৰ কাম হৈ আছে। তো আমাৰ এটা ধুনীয়া এখন ৰিজনৰ অতি কম জায়গাত আমাৰ গাঁথনি হৈ আছে। তো মই আজি এইখিনি দেখাবলৈ চেষ্টা কৰিম আমাৰ ধুনীয়া ড্ৰয়িংখনৰ কেনেকুৱা আমি ৰুমবিলাক বনাইছো। এইটো চাওক, এইটো আমাৰ এইটো ফাৰ্ষ্ট লেয়াৰ ষ্টেয়াৰকেছ হয়। এইটো গ্ৰাউণ্ড ফ্ল'ৰত যাব পাৰি আমি। চাওক, আমি উঠি কিনে এইটো ফাৰ্ষ্ট লেয়াৰত এটা লেণ্ডিং পাই যাওঁ। এখন সেকেন্ড লেয়ার উঠি ফেলে এখন আমি লবৰি পাই যাওঁ। লবৰি দি আমি রাইট সাইডে এটা পার্ট আছে আৰু লেফট সাইডে এটা পার্ট আছে। টোটাল বিল্ডিংটো দুটা পার্ট বনোৱা আছে। এইখিনি মই আজি দেখাবলৈ চেষ্টা কৰিম। এইটো চাওক, এইটো আমাৰ এইটো ষ্টাৰকেছ ফাৰ্ষ্ট লেয়াৰ হয় আৰু এনেকুৱা এইটো সেকেন্ড লেয়াৰ আহি এইটো চাওক, আমি এখন লবৰি পাই যাওঁ। এইটো চাওক, আৰু আমাৰ এইফালে এই কৰিডৰ সিস্টেম বনোৱা হৈছে। এইটো এটা পার্ট হয় আৰু এইটো রাইট সাইডে এইখিনিও আমাৰ কৰিডৰ স্পেস বনোৱা হৈছে। এইটো এটা আমাৰ পার্ট হয়। তো মই রাইট সাইডৰ পার্টটো দেখাবলৈ চেষ্টা কৰিম, কাৰণ আমাৰ দুটা পার্টে সেম প্ৰসেস হয়। এখন ড্ৰয়িংৰ কাম হৈ আছে। এইটো চাওক, আমি ফাইনালি এইটো ইন্টাৰ কৰি ফেলে আমি এটা ডাঙৰ এটা ড্ৰয়িং ডাইনিং ৰুম পাই যাওঁ। এইটো চাওক, বহুত ডাঙৰ ড্ৰয়িং ডাইনিং ৰুম হয়। এইটো ৰুমৰ আমাৰ সাইজ হল এনেকুৱা, এইটো 12 ফুট আৰু এনেকুৱা আছে আমাৰ লম্বাটো আছে এইটো 20 ফুট। তো এইটো 12 ইনটু 20 ফুট আমাৰ ড্ৰয়িং ডাইনিং ৰুমৰ সাইজটো হয়। আৰু তাৰ লগত আমাৰ এটা মাষ্টাৰ বেডৰুম আছে। এইটো চাওক, এইটো আমাৰ মাষ্টাৰ বেডৰুম। এইটো চাওক, আমি এইখিনি জায়গা অলপ স্পেস বনাইছো আলমাৰি বনাৰ কাৰণে। আৰু তাৰ লগত এখন উইন্ডো প্ৰভাইড কৰিছো। উইন্ডোখন এইটো 4 পাল্লাৰ হ'ব, এলুমিনিয়াম ইউজ হ'ব। আৰু আমাৰ এইটো ৰুমৰ সাইজ হল এইটো 13 ফুট, 13 ইনটু 14 ফুট। এইটো আমাৰ মাষ্টাৰ বেডৰুম সাইজ হয়। চাওক, মই ওলাই ফেলে আন এটা ৰুমত গৈ আছো। এইটো চাওক, এইটো আমাৰ কৰিডৰ হয়। আমি এনেকুৱা আহি কিনে এইফালে আমি সোমাই কিনে ড্ৰয়িং ডাইনিংটো ৰুম পাই যাওঁ। আৰু এইটো চাওক, এইটো তাৰ লগতে আমাৰ এইটো এটা আমাৰ বেডৰুম এইফালে আছে। আৰু তাৰ লগতে আমাৰ এইটো চাওক, টয়লেট এটা আছে। এইটো কমন টয়লেট হয়, কাৰণ এইটো বাহিৰতো ইউজ কৰিব পাৰিব। এইটো টয়লেটৰ সাইজ হল আমাৰ 4 ফুট 6 ইঞ্চি এনেকুৱা বহলটো, আৰু লম্বাটো আমাৰ এইটো 8 ফুট। 8 ফুট ইনটু 4 ফুট 6 ইঞ্চি এনেকুৱা 8 ফুট আছে। এইটো টয়লেটৰ সাইজ হয়, কাৰণ অতি কম স্পেসত আমাৰ এইটো চিভিল ইঞ্জিনিয়াৰে ড্ৰয়িং বনাই দিছে। ধুনীয়া এখন ড্ৰয়িং, বহুত কম জায়গাত আমাৰ সব বনোৱা হৈছে। আৰু চাওক, এইটো আমাৰ এই এটা বেডৰুম হয়। এটা আন এটা বেডৰুম, সেকেন্ড বেডৰুম। তাৰ লগতো উইন্ডো প্ৰভাইড কৰা হৈছে আৰু এইখিনি জায়গাত আলমাৰি জায়গাৰ ৰখাৰ ব্যৱস্থা হৈছে। এইটো তাৰ লগতে আমাৰ এইটো ৰুমৰ সাইজ সেম আছে, 13 ফুট ইনটু 14 ফুট মাষ্টাৰ বেডৰুমৰ সাইজ হয়। এইটো মই ওলাই ফেলে আন এটা ৰুমত দেখাবলৈ চেষ্টা কৰিম। এইখিনি চাওক, এইখিনি আমাৰ কৰিডৰ হয়। এইটো আমি খুন্দা মাৰি ফেলে এইটো ড্ৰয়িং ডাইনিং ৰুম পাই যাওঁ। আৰু তাৰ লগত এইটো মাষ্টাৰ বেডৰুম, আৰু এইটো এটা মাষ্টাৰ বেডৰুম। আৰু এইফালে চাওক, এইটো এটা মাষ্টাৰ বেডৰুম হয়, কাৰণ আমাৰ এইটো এটা পাৰ্টত 3টা বেডৰুম আছে। আৰু সেম প্ৰসেস এইফালেও এটা পাৰ্টত 3টা বেডৰুম আছে। চাওক, এইটো আমাৰ সোমাই ফেলে এইটো এটা বেডৰুম হয়। বেডৰুমৰ লগত এটা আমাৰ এটাচ টয়লেট আছে। এটাচ টয়লেটটো এইটো 4 ফুট আৰু 6 ফুট। আৰু তাৰ লগতে চাওক, ৰুমটোৰ লগত এটাচ বেলকনি এখন আছে। বেলকনি মানে বাৰান্দা হয়। বাৰান্দাখন অলপ বহলটো কম আছে, 4 ফুট 4 ইনটু 13 ফুট আছে বেলকনিটো। চাওক, আৰু ৰুমৰ সাইজটো আমাৰ এইটো 13 ইনটু 14 ফুটে আছে। মানে সেম 3টা ৰুমে সেম প্ৰসেস হয়, সেম যোগ আছে 3টা ৰুমৰ 13 ফুট ইনটু 14 ফুট। তো এটা ফুটত পাৰ্টত 3টা কৰি বেডৰুম আছে। এইফালেও এনেকুৱা সেম প্ৰসেস আছে। আৰু চাওক, তাৰ লগতে আমাৰ এটা কিচেন বনোৱা হৈছে, ধুনীয়া এটা কিচেন অতি কম জায়গাত। তাৰ লগতে ষ্ট'ৰ ৰুম এটা বনোৱা হৈছে। ষ্ট'ৰ মানে এইখিনি বস্তু পানী ৰাখাৰ কাৰণে। আৰু এইটো চাওক, এইটোৱে আমাৰ কিচেন ৰুম হয়। তাৰ লগত আমাৰ এখন সাজা ঢালি দিয়া হৈছে। এইটো চাওক, 2 ফুট এখন সাজা। আৰু চাওক, এইটো ৰুমৰ সাইজ, কিচেনটো সাইজ হল এইটো 7 ফুট ইনটু 8 ফুট এনেকুৱা আছে। আৰু চাওক, কিমানে আমাৰ অতি কম জায়গাত আমি এখন ধুনীয়া এখন ড্ৰয়িং আমাৰ ইঞ্জিনিয়াৰে বনাই দিছে। কম জায়গাত সব আমি বনাই দিছো, বেডৰুম, কিচেন, টয়লেট। আৰু এইটো চাওক, এইটো আমাৰ কৰিডৰ হয়।
এইটো দি আমি এইফালে এইটো এটা পাৰ্টত আহি পালোঁ আৰু আন এটা পাৰ্টত এইফালে। তো আজি ভিডিঅ'টো আছিলে এইটোৱে। মিলতে হে নেক্সট ভিডিঅ' पर थैंक्स फॉर वाचिंग। এনেকুৱা সদায় ভিডিঅ' পোৱাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ।